everyone, welcome back to my channel. আজি আহিছোঁ বহুত দিনৰ মূৰত নতুন এটা ব্লগ লৈ আৰু এই ব্লগটি দুদিনৰ হয়। এদিনত মই গোটেইখিনি ৰেকৰ্ড কৰিব পৰা নাছিলোঁ, সেইকাৰণে দুদিন মিলাই পেলাই এটা ব্লগ বনাই দিছোঁ। আশা কৰোঁ আপোনালোকে ভাল। এদিন হৈছে জন্মাষ্টমীৰ ব্লগ আৰু এদিন হৈছে আমি খানা খাইছিলোঁ গোটেইবিলাকে মিলিতো। তেওঁলোকৰ লগত কি কি কৰিলোঁ, কি কি খালোঁ, তো সেইটো ব্লগটো চাব বুলি আশা থাকে। আজি হ'ল জন্মাষ্টমী আৰু জন্মাষ্টমীৰ কাৰণে আমাৰ ঘৰতে নাম পাতিছিলে আৰু গোটেই দিনটোত মাহঁতে কি কি কৰিছিলে মই গোটেইখিনি ৰেকৰ্ড কৰিব নোৱাৰিলোঁ যিহেতুকে মোৰ গা বেয়া আছিলে, সেইকাৰণে গধূলি অলপ ৰেকৰ্ড কৰিবলৈ দেখাই দিছোঁ। এয়া মই লুচি বনাম আৰু এয়া মন্দিৰৰ চোতালত নাম হৈ আছে। খানাৰ যোগাৰ কৰি থকা হৈছে। এয়া মাছ ফ্ৰাই কৰি পেলাই বিলাহী আঞ্জা বনাই আছে, লগতে ভাতৰ যোগাৰো কৰি আছে। আৰু মাছৰ তিতাখিনিৰে কলগছৰ কোমলীয়া অংশটোৰ বায়ে বনাব এবিধ ৰেচিপি, আৰু সেইকাৰণে এইটো কাটি লৈ আছে আৰু ধুনীয়াকৈ কোমল কোমলকৈ কাটি লৈ পেলাই এইটো ফ্ৰাই কৰি তিতাখিনি দি দিয়া হয়। আৰু এয়া বনাই আছে বেঙেনাৰ খাৰ। আৰু এয়া মাংস হৈ গ'ল। আৰু এয়া খোৱা ষ্টাৰ্ট কৰি দিছে। সকলোৱে মিলি পেলাই আমি খানা খালোঁ আৰু ইমানেই আছিল ভিডিঅ'টো। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম অন্য এটি ব্লগ লৈ। আজিলৈ তেন্তে আহিছোঁ, বাই বাই।